ৰাজ্যসভাত নাগৰিকত্ব সংশোধনী বিধেয়ক উত্থাপন নোহোৱাৰ পিছতেই অসমৰ ৰাজপথত এনেদৰে বিজয় উৎসৱ পালন কৰিছিল ৰাজ্যবাসীয়ে। কেৱল সৰ্বসাধাৰণ জনতাই নহয়, বিভিন্ন দল সংগঠনেও পালন কৰিলে বিজয় উৎসৱ। ঢোল খোল বজাই বিহু মাৰি এনেদৰে বিজয় উৎসৱ পালন কৰিলে কংগ্ৰেছ দলে। আছুৰ মুখ্য কাৰ্যালয়ৰ শ্বহীদ ন্যাসতো বুধবাৰে দেখা গৈছিল এনে উৎসাহৰ লহৰ। নাগৰিকত্ব সংশোধনী বিধেয়ক বিৰোধী আন্দোলনৰ গুৰি ধৰি দিল্লীত কেইবাদিনো ধৰি বাহৰ পাতিছিল আছুৰ নেতৃত্বই। আৰু এই বিধেয়ক ৰাজ্যসভাত উত্থাপন নোহোৱাৰ পিছত গুৱাহাটীলৈ উভতি আহি আছুৰ নেতৃত্বৰ ঘোষণা, আন্দোলন এতিয়াও শেষ হোৱা নাই, সেয়েহে এতিয়া বিজয় উৎসৱ পালন কৰাৰ সময় নহয়, আৰু অধিক কাম কৰাৰ সময়। এইটো ৰাইজৰ জয়, অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ 7খন ৰাজ্যৰ খিলঞ্জীয়া মানুহৰ জয়। আমাৰ যিসকল সমালোচক আন্দোলন কৰিলে, যিসকলে সমালোচনা কৰে, তেখেতসকলকো আমি ক'ব খোজোঁ যে আন্দোলন নকৰা হ'লে কিন্তু বিল বন্ধ নহ'লহেঁতেন। অধিক উৎফুল্লিত নোহোৱাকৈ আমি সেই মূল যিটো আমাৰ যিটো মূল যিটো বিষয় য'ৰ পৰা এই জাতিধ্বংসী চিন্তা আৰম্ভ হৈছে, সেই নিৰ্দেশনা আৰু নটিফিকেশ্যন সেইটো বাতিল হ'ব লাগিব। এই আন্দোলন সমাপ্ত হোৱা নাই, আমি সেইকাৰণে কোনো বিজয় উল্লাস কৰা নাই। এই আন্দোলন হ'ব এতিয়া সাম্প্ৰদায়িকতাৰ বিৰুদ্ধে কৰা আন্দোলন, আৰু এই অসৎ দানৱ ৰূপী সাম্প্ৰদায়িক শক্তিসমূহক ইয়াৰ পৰা উৎখাত কৰিব লাগিব। সেই আন্দোলন আমি আৰম্ভ কৰিছোঁ আৰু চলিব। নাগৰিকত্ব সংশোধনী বিধেয়ক ৰাজ্যসভাত উত্থাপন নোহোৱাৰ বিষয়টো অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ সংগ্ৰামী আৰু আন্দোলনকাৰী জনতাৰ ঐতিহাসিক বিজয় আখ্যা দিলে আছুৱে। ঐক্যবদ্ধভাৱে সংগ্ৰাম অব্যাহত ৰাখিছিলোঁ আৰু ঐক্যবদ্ধ নিৰৱচ্ছিন্ন গণতান্ত্ৰিক সংগ্ৰামৰ ফল হ'ল যোৱাকালিৰ যিটো নৈতিক বিজয়, আৰু সেইকাৰণে এই নৈতিক জয়ক আমি অসমৰ আৰু উত্তৰ পূৰ্বাঞ্চলৰ খিলঞ্জীয়া জনগণৰ তেওঁলোকৰ সংগ্ৰামী যাত্ৰাৰ জয় হিচাপে আমি চিহ্নিত কৰিছোঁ। যিসকলে সাম্প্ৰদায়িকতাৰ বিষবাস্প তৈয়াৰ কৰিছিল, ভাৰতবৰ্ষৰ সংবিধানৰ কাঠামো ধৰ্মনিৰপেক্ষ চৰিত্ৰক নাচ্ছাত কৰিবৰ কাৰণে ষড়যন্ত্ৰ কৰা যিসকল ষড়যন্ত্ৰকাৰী আছিল, তেওঁলোকৰ বিৰুদ্ধে কৰা সংগ্ৰামৰ এই জয় হিচাপে আমি আখ্যা দিব খুজিছোঁ। কেৱল ইমানেই নহয়, বিধেয়ক বিৰোধী আন্দোলনত সক্ৰিয় ভূমিকা গ্ৰহণ কৰা মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ লগতে নাগালেণ্ড, অৰুণাচল, মণিপুৰ আৰু মিজোৰামৰ মুখ্যমন্ত্ৰীৰ শলাগ ল'লে আছুৰ নেতৃত্বই। সাহসী জাতিপ্ৰেমী খিলঞ্জীয়া প্ৰেমী মানুহৰ সাহস আৰু যিটো শক্তি, এই শক্তিৰ উমান কনৰাড চাংমাই দেখুৱাই দিছে, আৰু তেওঁৰ সেই নেতৃত্বতে সমগ্ৰ অসমৰ, সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ যিবোৰ আঞ্চলিক শক্তি, ৰাজনৈতিক শক্তি একত্ৰিত হৈছিল। মণিপুৰৰ মুখ্যমন্ত্ৰী, নাগালেণ্ডৰ মুখ্যমন্ত্ৰী, শেহতীয়াকৈ অৰুণাচলৰ মুখ্যমন্ত্ৰী, সকলো মুখ্যমন্ত্ৰীয়ে তেওঁলোকৰ সাহস দেখুৱালে। কেৱলমাত্ৰ অসমৰ মুখ্যমন্ত্ৰী আৰু ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰীয়ে খিলঞ্জীয়াৰ পক্ষত অৱস্থান কৰিবলৈ তেওঁলোকৰ সাহস নকৰিলে। তেওঁলোকৰ যিটো সৎ সাহস, খিলঞ্জীয়াৰ প্ৰতি থাকিবলগীয়া তেওঁলোকৰ যিটো দায়বদ্ধতা, সেইটো পালন কৰাত চূড়ান্তভাৱে বিফল হ'ল। কেমেৰা পাৰ্চন এলবাৰ্ট বেণ্ডৰ সৈতে সিদ্ধাৰ্থ ভট্টাচাৰ্য, নিউজ লাইভ।